নমস্কাৰ বন্ধু বান্ধৱীসকল, ডি এণ্টাৰটেইনমেণ্ট চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। গৰু বিহু হয়, গৰু বিহু আমি ইয়াত আমি গৰু আৰু বান্ধি থৈছোঁ। ইতিমধ্যে গৰু এয়া আমাৰ গৰু তিনিটা আৰু আমি এতিয়া ওলাইছোঁ। আমি এতিয়া বিহু আমি এতিয়া গৰু ধুৱাবলৈ গা ধুৱাবলৈ নদী এখন আছে, নদীতে আমি ধুৱাম। এয়া আপোনালোকক দেখাই দিছোঁ আমি বস্তুকেইটা। এইটো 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 মাহ হালধি হয়, এইটো এইটো আমি লৈছোঁ। এইটো আপোনাৰ হালধি আৰু মাহ আমি গাত খান্দিব লাগিব, গৰুটো খান্দো। তাৰপিছতে আমাৰ এইটো আপোনাৰ দীঘলতি, এইটো দীঘলতি কয়, দীঘলতি আমাৰ এইটো পৰম্পৰা নদী। তাৰপাছতে এইটো আপোনাৰ গৰু চাট, এইটো মই বনাইছোঁ বনাইছোঁ। তাৰপৰা আপোনাৰ এইটো দুটা বনাইছোঁ, দুটা আমি ধুনীয়াকৈ হেৰি কৰিম। আৰু এইটো পঘা, এইটো গৰুটো ধুৱাই আহি আমি এইটো পঘাটো আমি আমি গধূলি বান্ধিব লাগিব। গৰু বিহু আজি ফুল এনজয় দেখাম আপোনালোকক, আমি সম্পূৰ্ণ ভিডিঅ' দেখাম আজি। ঠিক আছে, এইবোৰ সকলো যাব, গাঁৱৰ মানুহ সকলোৱে এনজয় কৰিব। ঠিক আছে, বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইটো আমাৰ এতিয়া ফুট পিন্ধাইছে মাহ হালধিয়ে, গৰু আমাৰ এতিয়া এইটো ফুট পিন্ধাইছে, চাই লওক আপোনালোকে। এইটো ফুট পিন্ধোৱা হৈছে বস্তুটো, এনেকৈ বস্তু দিয়া হয়, মাহ হালধিয়ে দিয়া হৈছে। এওঁলোকে মানে এতিয়া আমাৰ পৰম্পৰা, অসমীয়া পৰম্পৰাটোত মানে কি আকৌ পৰুৱা, যিটো পৰুৱা বাঁহ পাৰি মই চুকু বাঁহ, এই এওঁলোকে পাৰিবলৈ আহিছে আৰু। এই এজন উঠিছে গছ দিয়ে দেখিছে, হেল্ল' কৈ দিয়া। হেল্ল' অঁ, আজি খাবলৈ পাম ন? ঠিক আছে, এজন আহি আছে আমাৰ। কেনেকুৱা বিহু, কেনেকুৱা গৰু গা ধুৱাবা নে? অঁ, এয়া সম্পূৰ্ণ ধুৱাবানে? এই ধুৱাবলৈ এয়া গৰু বিহু। কেনেকুৱা লাগিছে? বঢ়িয়া। কি কি লৈছা যোন, কি কি লৈছা? মাখিলতি, দীঘলতি আৰু কি আছে, চব আছে, লাও, বেঙেনা, কেৰেলা। গৰু বিহু কেনেকুৱা? এয়া গৰুৱে বিহু দেখাই দিছে আপোনালোকে, চাওকচোন ক'ত খেদিবলগীয়া আছে গৰু। এয়া মানে আপোনাৰ একদম আজি মানে বিহুটো সিহঁতৰ মানে বিৰাট মানে একদম ফূৰ্তিত মানে ক'ব নোৱাৰে ক'ত ক'ত সোমাইছে আৰু পৰম্পৰা। আপোনালোকে চাওক মাছলৈকে খেদিম এতিয়া, কি ক'বা, গৰুৱে কিমান আমনি কৰিছে। এয়া কি কওঁ, উপায় নাই, গৰুবিলাক একদম মানে যাব লাগে, চিধা চিধি নদীলে গৈছে একদম পুৰা বেকা বেকিকে, আমনি কৰে ন, পুৰা আমনি কৰে। এই কি ক'ব আৰু, গৰু পাইছেতো বহুত দিনৰ মূৰত, পুৰা একদম পাইছে, আজাদি পাইছে। এয়া গৰু বিহু আপোনালোকে এনজয় কৰক, সম্পূৰ্ণ ভিডিঅ' আমি দেখাই দিছোঁ। এইটো চাই লওক, ধুৱাই আছোঁ ইতিমধ্যে আমি গৰু গা, প্ৰায় মানুহ ধুৱাই হৈ গ'ল। কেনেকুৱা বিহু, একদম মজা, পুৰা বিহু, পুৰা ভাল, গৰু বিহু ভাল ন? গৰু গা ধুৱালা নাই? গা ধুৱালা, গৰু বিহু ভাল লাগিছে ন? ভাল লাগিছে, একদম মজা লাগিছে, বঢ়িয়া, শুভেচ্ছা থাকিল। এয়া এতিয়া চাপ মাৰিব, ধুৱাই মেলি লাও খা, বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা, চাপ মৰা। গা ধোৱা পিছত এইটো মাৰি দিলোঁ, মানে লাও খা, বেঙেনা খা, এইটো খাই থাকিব। বেঙেনা, এইটো এইটো মাৰি দিলোঁ আমি। এতিয়া এই যিটো আছে এইটো আমি চলাওঁ, ভাল কথা আকৌ অলপ চলোৱা খালি কৰিব লাগিব এইটো ধৰণে। কেৰেলা মাৰি কেৰেলা
গাইছ ভাইটি Hello.